ট্ৰাই কৰিম মই আজি টোষ্ট বনাম আশা কৰিম আপোনালোকে চাই ভাল পাব সো ফ্ৰেণ্ডছ বলক বনাও তো এতিয়া মই ইয়াতে কণীটো লৈ লৈছোঁ এতিয়া মই এইটো খুলিম তো কণীটো ভালকে গুলা হৈ গৈছে তো মই এতিয়া ইয়াতে অকণমান তেল দিছোঁ এতিয়া এইটো মই গৰম হ'ব দি লৈছোঁ এতিয়া ইয়াতে মই অলপমান চেনি দিম তো মই এতিয়া তাৱাখনত এই ব্ৰেডখন দি লম তো ব্ৰেডখন ভালকে হেকা হৈ গৈছে এতিয়া মই ব্ৰেডখন ইয়াতে উঠাই লম এতিয়া মই তাৱাখনত আকৌ অকণমান তেল দি লম তাৱাখনত এতিয়া মই তেলখিনি গৰম হ'ব দিছোঁ এতিয়া মই তাৱাখনত কণীটো দি লম এতিয়া মই ব্ৰেডখন ইয়াতে দি লম আকৌ এইখন উঠাই পেলাই উল্টা কৰি লম এতিয়া মই ইয়াৰে কণীবোৰৰ চাইডকেইটা ব্ৰেডত লগাই লম So friends, ব্ৰেডখন ইমান ধুনীয়াকে হেকা হৈ গ'ল এতিয়া মই ব্ৰেডখন প্লেট এখনত নমাই পেলাই ডেকোৰেট কৰিম অলপমান মই ব্ৰেড ডেকোৰেট কৰিবলৈ এটা সৰু চাই পিঁয়াজ লৈছোঁ আৰু জ্বলা লৈছোঁ তো এতিয়া মই এইটো সৰু সৰুকৈ এৰাই ল'ম এতিয়া মই ব্ৰেডখনত জ্বলা দি ল'ম তো ফ্ৰেণ্ডছ যদি আপোনালোকে ব্ৰেডখনক অকণমান ইয়াতে চচ দি খাব বিচাৰে চচো দিব পাৰে চ' ফ্ৰেণ্ডছ এইটো খাব বিৰাটেই টেষ্টি হয় চিয়'ৰ ট্ৰাই কৰিব চ' ফ্ৰেণ্ডছ আজি এইটোৱে আছিল মোৰ ভিডিঅ' যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব